নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজিৰ আমাৰ অনুষ্ঠানৰ বিষয় হৈছে পৰিৱৰ্তনশীল সমাজ আৰু আমাৰ সচেতনতা। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ সকলোৰে সুপৰিচিত যুক্তিবাদী আপোচহীন সুলেখক ময়ূৰ বৰা। বৰা ডাঙৰীয়া, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। ধন্যবাদ। অনুষ্ঠানৰ মই আৰম্ভণিতে আপোনাক সুধিব খুজিছোঁ, আজিকালি পৰিৱৰ্তনবোৰ সকলোৰে চকুত পৰিছে। আজিকালি পৰিৱৰ্তনবোৰ এনেকুৱা হৈছে নেকি যে পৰিৱৰ্তনৰ মাত্ৰা আৰু স্বৰূপৰ মাজত কোনো সমানুপাতটো শুদ্ধ নহয় বা সামঞ্জস্য নাই? মই ভাবোঁ আপুনি এটা অতি গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰিছে, কিন্তু এই বিষয়টোত কোনো এটা বিদ্যায়তনিক বা বিজ্ঞানসন্মতভাৱে গৱেষণা নকৰাকৈ আপুনি মাত্ৰা আৰু স্বৰূপৰ যিটো সামঞ্জস্যহীনতাৰ কথা উল্লেখ কৰিছে, সেই কথাটো খুব নিৰ্ণায়কভাৱে জাজমেণ্টেল হৈ কৈ দিবলৈ দিগদাৰ। মই এটা কথাত বিশ্বাস কৰোঁ যে পৃথিৱীত আপুনি যিকোনো ভাষাতেই চাওক, অসমীয়া বা ইংৰাজী, মই এই দুটা ভাষাতেই লৈছোঁ, আপুনি দেখিব যে পৃথিৱীত একমাত্ৰ বা জগতৰ একমাত্ৰ স্থায়ী বস্তুৱেই হ'ল পৰিৱৰ্তন। পৰিৱৰ্তনৰ বাহিৰে অন্য সকলো বস্তুৱে অস্থায়ী বুলি কোৱা হয়। গতিকে পৰিৱৰ্তন আগৰ হাজাৰ বছৰৰ আগতো আছিল, এশ বছৰৰ আগতো আছিল, এতিয়াও আছিল। কিন্তু আপুনি যিটো কথা আপোনাৰ মনত বা আজিৰ দৰে একবিংশ শতিকাত বহু মানুহৰ মনত এটা কথা আহিছে যে পৰিৱৰ্তনৰ চোক বা তাৰ তীক্ষ্ণতাটো বৃদ্ধি পাইছে নেকি, সেইটো একেবাৰে সঁচা কথা, এনেকুৱা এটা লাগে। আৰু ইয়াত মই ভাবোঁ অকল মানুহৰ মনত হোৱা এইটো অনুভৱেই নহয়, এই অনুভৱক সাৰ পানী যোগাইছে বৰ্তমানৰ যিটো আমাৰ দৃশ্য শ্ৰাব্য মাধ্যম আৰু যিটো আমি সামাজিক মাধ্যম বুলি কওঁ, ছ'চিয়েল মিডিয়া আৰু অডিঅ' ভিজুৱেল মিডিয়াম, এই দুটা মিডিয়ামৰ আমাৰ মানুহৰ দৈনন্দিন জীৱনত প্ৰভাৱ ইমান বৃদ্ধি পাইছে। আগৰ দিনত মানুহে কিতাপ পত্ৰ বা খবৰ কাগজৰ যোগেদি জগতৰ লগত তেওঁলোকৰ এটা সম্পৰ্ক ৰাখিছিল। এতিয়া যিহেতু প্ৰতি মিনিটে মিনিটে ছেকেণ্ডে ছেকেণ্ডে ছ'চিয়েল মিডিয়া আৰু অন্যান্য যিবোৰ মাধ্যমে আমাৰ আগত নানান ধৰণৰ কথা, গোটেই জগতখনৰ কথা, ভাল বেয়া কৈ থাকে, তেতিয়াহ'লে আপোনাৰ মনলৈ যিটো ধাৰণা আহিছে মোৰ মনলৈও আহে। আৰু মই ভাবোঁ প্ৰতিজন সচেতন মানুহে আজি ভাবিবলৈ লৈছে আচলতে পৰিৱৰ্তনৰ মাত্ৰা আৰু স্বৰূপৰ মাজত যেন কিবা এটা সামঞ্জস্য নোহোৱা হৈছে। কিন্তু শেষত মই দোহাৰিব বিচাৰোঁ, সেই কথাটো খুব নিৰ্ণায়কভাৱে ক'বলৈ হ'লে আমি এটা বিদ্যায়তনিক গৱেষণাৰ পিছতহে হয়তো ক'ব পাৰিম। নিশ্চয়। আৰু এটা কথা আপোনাৰ চকুত পৰিছেনে, এই যি পৰিৱৰ্তনটো, বিভিন্ন ধৰণৰ পৰিৱৰ্তন হৈছে, তাৰ ভিতৰত মই এটা কথা আপোনাক কওঁ, আজিকালি পৰা ব্যক্তিগত স্বাৰ্থপৰতাই সামাজিক দায়বদ্ধতাক হত্যা কৰা নাইনে? সেই কথাটো অকণমান আচলতে দুয়োটা বিষয় আপাতদৃষ্টিত চালে বেলেগ বেলেগ লাগিলেও আচলতে আপুনি যিটো প্ৰশ্ন কৰিছে দুয়োটাৰ লগত অকণমান সংলগ্ন সম্পৰ্কিত হৈ আছে, এই কথাটো একেবাৰে হয়। কিন্তু তাৰ লগত মই আৰু এটা কথা, মোৰ এখন কিতাপলৈ মনত পৰিছে আপুনি কওঁতে, এইন ৰেণ্ডৰ এখন খুব বিখ্যাত কিতাপ আছে, দ্য ভাৰ্চু অফ ছেলফিছনেছ, যে স্বাৰ্থপৰতাৰ কি গুণ বা স্বাৰ্থপৰতাৰ যোগাত্মক দিশবোৰ কি। আপুনি চাওক, মানুহ যদি স্বাৰ্থপৰ এটা মানে স্বাৰ্থপৰ এটা পাৰ্টিকুলাৰ এটা মাত্ৰালৈকে আমি স্বাৰ্থপৰতাক যেতিয়া একেবাৰে বাধাহীন লেকামহীন কৰি দিম, তেতিয়া সেই স্বাৰ্থপৰতাই আপোনাৰ সামাজিক দায়বদ্ধতাক হত্যা কৰিব। আগতেও কৰিছিল আৰু এতিয়া হয়তো বেছিকৈ কৰিছে, আৰু এই মাধ্যমবিলাকৰ দ্বাৰা আমি বেছিকৈ কৰা দেখিবলৈ পাই আমাৰ মনলৈ তেনে এটা চিন্তা আহিছে। কিন্তু মানুহ যদি এই কথাটো মনত ৰখা দৰকাৰ, মানুহ যদি স্বাৰ্থপৰ নহ'লহেঁতেন মানুহৰ কিন্তু ইমান ধৰণৰ বিজ্ঞান প্ৰযুক্তিয়ে হওক বা অন্যান্য ক্ষেত্ৰৰ যিটো ঐহিক জীৱনৰ যিটো মানুহৰ উত্তৰণ, এই ঐহিক জীৱনৰ উত্তৰণ মই আধ্যাত্মিক আৰু বৌদ্ধিক ক্ষেত্ৰটো ইয়ালৈ আনিব বিচৰা নাই, এই দৈনন্দিন ক্ষেত্ৰৰ উত্তৰণৰ ক্ষেত্ৰত কিন্তু মানুহৰ স্বাৰ্থপৰতায়ো এটা ডাঙৰ যোগাত্মক ভূমিকা লৈছে। কিন্তু আচল তাৰ অসুবিধাটো আহি পৰে মানুহে যেতিয়া সেই স্বাৰ্থপৰতাক, মই কৈছো, লেকামেৰে ধৰি ৰাখিব নোৱাৰে, লক্ষ্মণ ৰেখা সীমা ৰেখাডাল কত কৰিব নোৱাৰে। আৰু আজিৰ ভোগবাদী সমাজ ব্যৱস্থাত প্ৰতি মানুহকে খালি লাগে লাগে লাগে, এই লাগে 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 তাৰ পিছত দৌৰোতে দৌৰোতে আমি অতি বেছি স্বাৰ্থপৰ হৈছো, আৰু বেছি স্বাৰ্থপৰ হলে আপুনি কোৱাৰ দৰে আমাৰ সামাজিক দায়বদ্ধতাবোৰ লাহে লাহে নাইকিয়া হৈ যাবলৈ ধৰে। আৰু এইটো মই ভাবোঁ সভ্য মানুহৰ বাবে, সংস্কৃত মানুহৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান বা ডাঙৰ সংকট। আমাৰ ক্ৰম বিকাশৰ মূলতে আছিলে কি, আমাৰ এইটো স্বাৰ্থপৰতাই, নহয় জানো? যেতিয়া অঘৰি হৈ ঘূৰি ফুৰিছিলে তেতিয়া গম পালে যে আমাৰ এটা ভঁৰাল লাগে, আমাৰ খেতি কৰিব লাগে, তাৰপিছত আমি সঞ্চয় কৰিব লাগে, পিছলৈ থৈ দিব লাগে, সেইটো ক্ৰম বিকাশত সহায় কৰিছিলে সেই স্বাৰ্থপৰতাই। আপুনি সেইটো কথাও কৈছে, স্বাৰ্থপৰতাতে এটা সীমালৈকে লাগে, কিন্তু এতিয়া আপুনি সীমা অতিক্ৰম কৰাই কৈছে, এই অতিক্ৰম কৰাটো আমাৰ ভয়াৱহভাৱে আমাৰ চকুৰ আগত ভাঙি ধৰিছে, নহয় জানো? আকৌ আপোনাক সোধো এটা কথা, চীন দেশত এটা প্ৰবাদ আছে
যে এটি শিশুক ডাঙৰ দীঘল কৰিবলৈ গঢ় দিবলৈ গোটেই গাঁওখনৰ প্ৰয়োজন আছে। আজিকালি বাৰু মানুহৰ ডাঙৰ দীঘল কৰাৰ ক্ষেত্ৰত প্ৰয়োজন মানুহৰ নাই বুলি ধৰিছে নেকি, প্ৰতিবেশীৰ প্ৰয়োজন বা অন্য মানুহৰ প্ৰয়োজন, কিছুমান আহিলা কেন্দ্ৰ কৰি লৈছে, এগৰাকী আয়া, এজন শিক্ষক, এখন গাড়ী অহা যোৱা কৰিবলৈ সুবিধা, এনেকুৱা কিছুমান আহিলা কেন্দ্ৰ কৰি লোৱা নাই নে বাৰু, আপুনি কি ভাবে? নিশ্চিতভাৱে লৈছে, বহু অভিভাৱক অভিভাৱিকাই তেনেকে লৈছে, আৰু মই ভাবো পৰিস্থিতিও তেওঁলোকক এনেধৰণে ল'বলৈ বাধ্য কৰিছে। আমি সদায় কওঁ, আমি যিটো সৰুতে দেখিছিলো যৌথ পৰিয়াল বা যৌথ পৰিয়ালত থকা যিটো আনন্দ, সেই আনন্দটো আজিৰ সমাজত ধৰি লওক ল'ৰা ছোৱালীবিলাকে এটা খুব নিউক্লিয়াৰ পৰিয়ালৰ মাজত থকাৰ বাবে তেনেকুৱা আনন্দ নাপায়। কিন্তু তাৰ লগত যদি আপুনি চায়, ইয়াৰ লগতো কিন্তু সমাজৰ উত্তৰণ আৰু মানুহৰ আকৌ দৈনন্দিন জীৱনৰ উত্তৰণৰ কথাটো অলপ জড়িত হৈ আছে। মানুহ সকলো চহৰমুখী হৈছে, চহৰমুখী হোৱাৰ লগে লগে কোনোবাৰ মাক দেউতাক ককা দেউতাক আইতাক যদি আছিল, তেওঁলোকে নিজৰ শিপাৰ প্ৰতি থকা আগ্ৰহৰ বাবে তেওঁলোকে গাঁৱৰ ঘৰখন এৰি আহিব পৰা নাই। যেতিয়ালৈকে তেওঁলোকে শাৰীৰিকভাৱে পাৰি আছে, সক্ষম হৈ আছে, তেওঁলোকে কৰি আছে। ফলত কি হৈছে, নাতিয়েক নাতিনীয়েকৰ জন্ম হৈছে, নাতিয়েক নাতিনীয়েকৰ দেউতাক মাকে কোনোবা এটা কোম্পেনী বা কোনোবা এটা চৰকাৰী বিভাগত চাকৰি কৰে, গতিকে তেওঁলোকে ল'ৰা ছোৱালীক ডাঙৰ কৰাৰ ক্ষেত্ৰত এই কেতিয়াবা আহি ককাক আইতাকে সংগ দিছে, আৰু বাকীখিনি সময়ত হয়তো তেওঁলোকে বাকী আয়া বা অন্যান্য ধৰণৰ যিবোৰ নতুন ব্যৱস্থা ওলাইছে তাৰ ওপৰত নিৰ্ভৰ কৰিব লগা হৈছে। আকৌ প্ৰতিবেশীৰ কথাটো যদি চায়, আপুনি যদি গুৱাহাটীৰ প্ৰেক্ষাপটত চায়, গুৱাহাটীত আপুনি দেখিব চাৰিওপিনে এতিয়া ফ্লেটৰ চবপিনে, কাৰণ মানুহৰ ইমান মাটি নাই, সকলোৱে মহানগৰীত থাকিব বিচাৰে, গতিকে ফ্লেটত থকা মানুহৰো প্ৰতিবেশীজনৰো হয়তো একেই ব্যস্ত, বা হয়তো এই দুজন মাক দেউতাকতকৈ প্ৰতিবেশী যি দুজন মানে স্বামী স্ত্ৰী আছে তেওঁলোক হয়তো আৰু বেছি ব্যস্ত, গতিকে তেওঁলোকেও এনেকুৱা সময় দিব নোৱাৰা হৈছে। ফলত এটা এক ধৰণৰ সংকট ইয়াৰ ফলতো আহিছে। কিন্তু মই ভাবো কিছুমান কথা আকৌ আমাৰ অৱধাৰিত। আমি যেতিয়া এই উন্নতিৰ কথা কওঁ, মানুহ যেতিয়া চহৰমুখী হ'ব, প্ৰতি মানুহে আজিকালি, এসময়ত এইটো কথা শুনিবলৈ বেয়া যদিও, এসময়ত এনেকুৱা আছিল যে পুৰুষ প্ৰধান সমাজত মহিলাসকলৰ মাজত আজি 50-60 বছৰ আগলৈকে তেওঁলোকে বৰ বেছি কাম কৰাৰ ক্ষেত্ৰত আগ্ৰহ প্ৰকাশ কৰা নাছিল, আৰু কোনোবাই আগ্ৰহ প্ৰকাশ কৰিলেও তেতিয়াৰ সমাজ ব্যৱস্থাই আচলতে তেওঁলোকক সেইটো সুবিধা দিয়া নাছিল। মই এইখিনি কথা ক'ব পাৰোঁ, মোৰ মা প্ৰয়াত বনলতা বৰা আমাৰ নগাঁৱৰ মৰিকলং গাঁৱৰ, তেখেত প্ৰথম গ্ৰেজুৱেট আছিলে। মোৰ জেঠাই, তেতিয়া জেঠাই এতিয়াও জীৱিত আছে, 83-84 বছৰ। নগাঁৱৰ নহয়, নগাঁৱৰ সেই গাঁওখন মৰিকলং বোলা গাঁও, এতিয়া আচলতে চহৰৰ ভিতৰতে হ'ল, সেই গাঁওখনৰ প্ৰথম গ্ৰেজুৱেট আছিলে। মোৰ জেঠাই প্ৰথম মেট্ৰিক পাছ কৰা মহিলা আছিল, গতিকে আমাৰ ঘৰত তেনেকুৱা এটা আমি পৰিৱেশ দেখিছো। আৰু মই ভাবো আজি আপুনি যে মোক মাতি আমন্ত্ৰণ কৰি আনি এইখিনি সন্মান দিছে বা দুটামান গুৰুত্বপূৰ্ণ কথা ইয়াত সুধিছে, এই গোটেই কথাখিনিৰ ক্ষেত্ৰত কিন্তু মোৰ মা, যাক মই 1993 চনত হেৰুৱালো, আৰু মোৰ দেউতা 2013 চনত মই হেৰুৱালো, এই দুইজন ব্যক্তিৰ, প্ৰয়াত বনলতা বৰা আৰু প্ৰয়াত ভাৰত চন্দ্ৰ বৰাৰ, এটা সাংঘাতিক ভূমিকা আছে। কিন্তু মোৰ জীৱনতো মই দেখিছো, মই কিন্তু যৌথ পৰিয়াল পূজা বিহুত যেতিয়া নগাঁৱলৈ গৈছিলো তেতিয়াহে পাইছিলো। আমি যিহেতু গুৱাহাটীত ডাঙৰ দীঘল হলো, পিছত মই পঢ়িবলৈ দিল্লীলৈ গলো, গতিকে আমিও ধৰি লওক সেই ধৰণৰ আনন্দ নিৰন্তৰভাৱে পোৱা নাই। কিন্তু আপুনি যিটো কথা কৈছে এই কথাটো হয়, কিছু ধৰণৰ অসুবিধাৰ সৃষ্টি কৰিছে, কিন্তু কিছু অসুবিধা মই ভাবো মানুহৰ এই উন্নতিটো কোট আনকোট বুলি ক'ব লাগিব, সেই উন্নতিৰ ক্ষেত্ৰত কিন্তু এই কথাটো এক প্ৰকাৰ অৱধাৰিত হৈ পৰিছে। আপোনাৰ কথাৰ লগত মই এটা কথা যোগ দিব খুজিছো, প্ৰতিবেশী, এতিয়া চাওক এৰিষ্ট্ৰটলে কিমান হাজাৰ বছৰ আগতে মানুহে যেতিয়া চৰিত্ৰ অধ্যয়ন কৰিছিলে তেতিয়া এটা কথা কৈছিলে যে মানুহ সমাজপ্ৰিয় জীৱ, এই সমাজটো সমাজক বাদ দি যেতিয়া মানুহ থাকিব তেতিয়া কিন্তু অসুখী হ'ব হয়তো। এতিয়া কথা হ'ল কি, আমি আগৰ দৰে থাকিব নোৱাৰোঁ। আপুনি যেতিয়া নগাঁৱত যেনেকৈ ডাঙৰ দীঘল হৈছিলে সেইটো আপুনি খুব আপুনি ভাগ্যৱান, বা আমি ময়ো তেনেকৈ যৌথ পৰিয়ালৰ মাজত ডাঙৰ হৈছিলোঁ, সেই কথাবোৰ এতিয়া মনত পৰে। কিন্তু কথা হ'ল আমি সেইটো আৰু ল'ৰা ছোৱালীক দিব পাৰিম বুলি আমি কেতিয়াও নকওঁ। কিন্তু কাষতে আমাৰনো কোন মানুহজন আছে, তেওঁ চিনা পৰিচয়টো ক'লে অকণ এষাৰ মানে লগালে ক'লে, সদায় আমি আহ যাহ কৰিব নোৱাৰোঁ, মাতি থাকিব নোৱাৰোঁ। সেই সামান্য পৰিমাণৰ সেই সৌজন্যতাবোধ, একেবাৰে আপুনি শুদ্ধ কথা কৈছে। আৰু এইখিনি সময়ত যি মানুহে এনেধৰণে ৰাখিব নিবিচাৰে, মই যিহেতু এইটো অসমীয়া ভাষাত প্ৰচাৰিত আপোনালোকৰ এটা জনপ্ৰিয় অনুষ্ঠান, মই সেইকাৰণে অসমীয়া মানুহখিনিকে মই আগত ৰাখি পেলাই কৈছো, এচাম, মই সকলোকে কোৱা নাই, এচাম মধ্যবিত্ত বা উচ্চ মধ্যবিত্তৰ টাউনত বসবাস কৰা, যোৰহাটেই হওক, ডিব্ৰুগড়েই হওক, তেজপুৰ, নগাঁও, গুৱাহাটীতেই নহওক কিয়, তেওঁলোকৰ মাজত কিন্তু এক ধৰণৰ ফেশ্বন হৈ গৈছে যে কথা কোৱাটো আমাৰ সময় নাই,
আর সময় নাইকিয়া বলে কোয়া বহু মানুষে দেখব অবাবতে ফেসবুক বা টুইটার বা অন্যান্য সোশিয়াল মিডিয়াত এক দেড় ঘন্টা দু ঘন্টা রাতে সাড়ে বারো বজালে এক বজালে এখন নিজের পৃথিবীত নিজক বন্দী করে লৈছে। আর মানুষের ফেসবুক বা এবার ময়ও করো কেতিয়াবা এটা এটা সীমার মাজত রাখি প্রয়োজন আছে। আপনার এটা এটু এটা খুব সাধারণ মানুষের অনুভূতি কিছু সৃষ্টি হয়। আপনি কি ধরে কিবা এখন ছবি এখনের তাত সংযোগ করলে বা ছবি এখন আপনি আপলোড করলে সেই আপলোড করার পিছত কিমানজন মানুষে আপনার ভাল কথা কলে কিমানজনে তাত লাইক দিলে এইব কথা যেটা মানুষ সীমা পার হয়ে যেটা ব্যস্ত হয়ে পড়ে তেতিয়া আসলে অসুবিধাবর দেখা দিয়ে। আপনি যে কথা কৈছে প্রতিবেশীর মাজত সামান্য সৌজন্যবোধ আসলে যেটু জাতীয় জীবন বা সমগ্র যেটু সত্তা এই সত্তাটোর মাজত মই থাকো মহাপুরুষ শঙ্করদেবের সৃষ্টি করা যেটু খুব রুচিশীল আর পরিশীলিত জীবনবোধ এই জীবনবোধে আসলে সত্তাটো সমৃদ্ধ করে আহিছে। আজি আমি অন্যান্য কিছু উপাদান বা সমলর কবলত পড়ি সেই সত্তাটুক যদি হেরুয়াই দিও তেতিয়াহলে কিন্তু আমি হয়তো কেবল ভাষাটো খিচিৰিভাৱে কোৱা কিছু অসমীয়া হৈ থাকিম উপাধি হয়তো কাবাৰ বৰা শইকীয়া শৰ্মা হাজৰিকা হ'ব। আজিকালি উপাধিৰ ক্ষেত্ৰতো বহু সংকট বহু কথা আহি পৰিছে মানুহে নিজত্ব বিসৰ্জন দিছে তাৰ বাহিৰে কিন্তু আপুনি যে অসমীয়া আপুনি যে শিৰ উচ্চ কৰি মেরুদণ্ড পোন কৰি আপুনি স্বাভিমান স্বকীয়তাৰে সৈতে ক'ব পাৰে যে মই এজন অসমীয়া সেই কথাটো কিন্তু লাহে লাহে যেন হেৰাই যাব। গতিকে সেই প্ৰেক্ষাপটত মই ভাবো আপুনি কোৱা কথাটো অতি গুৰুত্বপূৰ্ণ আৰু যিসকল সদাশয় ব্যক্তি আজি শুনিছে তেওঁলোকৰ প্ৰতি মোৰ অতি এটা আহ্বান অতি বিনয়ীভাৱে মই জনাব বিচাৰিছো যে আমাৰ শিপাডাল আমাৰ স্বকীয়তা স্বাভিমানৰ নামত আমি চৌব্বিশ ঘণ্টাৰ ভিতৰত আধা ঘণ্টা বা এঘণ্টা সময় দিব পাৰো আৰু কোনোবাই যদি পৰা নাই চেষ্টা কৰিলে কিন্তু দিব পাৰিব। সেইটো কিন্তু আমাৰ জাতিটোৰ বাবে কোনো আন্দোলন নালাগে কোনো বিপ্লৱ নালাগে নিজে নিজক চিনি পোৱাৰ যিটো অন্তৰ্মুখী যাত্ৰা সেই যাত্ৰাটো কিন্তু খুব প্ৰয়োজন বুলি মই অনুভৱ কৰোঁ। নিশ্চয় এইটো আমাৰ যে মানে জাতীয় যিটো চৰিত্ৰ জাতীয় চৰিত্ৰটো কিবা এটা স্খলন হোৱা যেন লাগে নহয়। এতিয়া ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা অম্বিকাগিৰি অসম কেশৰী অম্বিকাগিৰি ৰাই চৌধুৰী তাৰপিছত শংকৰদেৱৰ কথাটো আপুনি কৈছে ইমান এটা চেষ্টা কৰিছিলে জাতীয় চৰিত্ৰটো গঢ় দিবৰ কাৰণে সেই জাতীয় চৰিত্ৰটোৰ কথা সকলোৱে মানে মন কৰা উচিত সদায় সেইটো বজাই ৰখা উচিত নহয় জানো। এতিয়া আৰু এটা প্ৰসংগৰ আজিকালি এইটো হৈছে জ্বলন্ত এটা সমস্যা হৈছে সন্দেহজনক নাগৰিক। এতিয়া সন্দেহজনক নাগৰিকৰ ক্ষেত্ৰত মই যিটো চকুত পৰিছে মই সেইটো কথা আপোনাক ক'ব খুজিছোঁ যে মানুহবিলাক সজাগ এইখিনিতে হ'ব লাগে। এইটো কোনো চৰকাৰলৈ আচলতে আগৰ পৰাই ঠেলিব নালাগিছিল মই ভাবোঁ। প্ৰথম অৱস্থাতে সকলো মানুহৰ হাততে ইয়াৰ উপায়টো আছিল। এতিয়া দেখিব পাচলিৱলা এতিয়া পাচলিৱলাক দেখিব আৰু আপুনি বিভিন্ন ধৰণৰ বস্তু দিবলৈ অহা মানুহবিলাক যেতিয়া এখন অচিনাকি মুখ দেখে সদায় আহি থকা মানুহজন আজি নাই বেলেগ এজন আহিলে এটা প্ৰশ্ন কৰা দৰকাৰ মই ভাবোঁ যে তুমি ক'ৰ পৰা আহিছা কি কথা এই প্ৰশ্নটো যদি কৰে তেওঁলোকে অকণমান কঁপিব যে ক'ৰ পৰা আহিলোঁ। তাকে নকৰি অকল চব্জিকেইটা চায়ে যদি পাচলিকেইটা চায়ে যদি পাচলিকেইটা কিনিবলৈ যায় এটাও যদি প্ৰশ্ন নকৰে তেনেকৈ আহি আহি ওচৰ পাইছে। আৰু এটা কথা তেওঁলোকে এটা কথা মই মন কৰিছোঁ মানুহবিলাকে এই কথাটো এটা গৌৰৱেৰে কয় যে আমাৰ জেগাটুকুৰা ইমান ভাল আমাৰ দুৱাৰমুখতে পাচলি পাওঁ ঘৰলৈকে সকলো বস্তু আহে এই কথাটো আপুনি মোক ব্যাখ্যা কৰকচোন। এই কথাটো ব্যাখ্যা কৰিবলৈ আকৌ আচলতে কোনো বিদ্যায়তনিক গৱেষণা বা এটা অধ্যয়ন নকৰাকৈ ক'বলৈ দিগদাৰ। চাওক আপুনি যিটো কথা কৈছে এই কথাটোত কিছু পৰিমাণৰ সত্যতা আছে কিন্তু এজন মানুহৰ তেওঁ যদি পোচাকযোৰ লুঙি বা টুপি হয় বা তেওঁৰ যদি কথা বতৰাবোৰ অলপ বংগমূলীয় যেন লাগে সেইবুলি লগাৰ পিছতেই কিন্তু আমি তেওঁলোকক সন্দেহ কৰা অনুচিত কাৰণ বেয়া কাম যদি কোনোবা কৰিব পাৰে আমাৰ কোনোবা খিলঞ্জীয়া মানুহেও কৰিব পাৰে তেওঁলোকেও কৰিব পাৰে। মই এই কথাখিনি এইকাৰণে কৈছো অত্যন্ত স্পৰ্শকাতৰ এটা বিষয় এই এনেকুৱা এটা পৰিস্থিতি এনেকুৱা দুটা নেৰেটিভৰ সৃষ্টি হৈছে এচামে ক'ব বিচাৰিছে যে অসম আন্দোলনটোৰ যেন প্ৰয়োজন নাছিল অসম আন্দোলনৰ জৰিয়তে সদৌ অসম ছাত্ৰ সন্থাৰ বা গণসংগ্ৰাম পৰিষদে এনে এটা পৰিস্থিতিৰ সৃষ্টি কৰিছিল যিটো আছিলে বংগৰ পৰা অহা বা বংগমূলীয় হিন্দুৱে হওক বা বিশেষকৈ মুছলমানেই হওক তেওঁলোকৰ বিৰুদ্ধে কৰা কথা এতিয়া বৰ্তমান চলি আছে। মই ভাবোঁ প্ৰথম এই কথাটো খুব স্পষ্ট কৰি দিয়া উচিত অসম আন্দোলনৰ মাজত হয়তো কিবা ত্ৰুটি বিচ্যুতি আছে আমি বিৰঞ্জীৰ ছাত্ৰ হিচাপে মই সেইখিনি কথা জানো কিন্তু এটা কথা পাহৰি যোৱা অনুচিত যে সমগ্ৰ অসম আন্দোলনটো ঐতিহাসিক অসম আন্দোলনটো য'ত 855 জন তেজাল অসমীয়া যুৱক যুৱতীয়ে প্ৰাণ দিছিল সেইটো কিন্তু অসমীয়া মানুহে দীৰ্ঘদিন ধৰি পাই অহা নিজৰ দোষৰ উপৰিও কেন্দ্ৰ বা বিভিন্ন ৰাষ্ট্ৰই কৰা এক ধৰণৰ ষড়যন্ত্ৰ এক ধৰণৰ লাঞ্ছনা বঞ্চনা শোষণৰ বিৰুদ্ধে আছিল এটা সাধাৰণ মানুহৰ প্ৰতিবাদ।
গতিকে সেইটোক আমি আচলতে হেয় জ্ঞান অৱজ্ঞা কৰিব নালাগে। দ্বিতীয় ক্ষেত্ৰত কি হ'ল, আমাৰ জাতিগত কিছু দুৰ্বলতাৰ বাবে বা অন্যান্য যিসকল ৰাজনৈতিক নেতা আহিল, মই খুব বেছি এইটো ৰাজনীতিৰ কথালৈ যাব বিচৰা নাই, তেওঁলোকৰ বিচক্ষণতাৰ অভাৱৰ বাবে আৰু আমাৰ সকলোৰে দুখটো আমি সকলোৱে ল'ব লাগিব, আমি যি ধৰণৰ তাৰ পৰা ইপ্সিত লক্ষ্য বা ঘোষিত যিটো লক্ষ্য বা ইপ্সিত যিটো ফলাফল সেই ফলাফলটো আমি নাপালো। গৈ এতিয়া পৰিস্থিতি এনেকুৱা ধৰণৰ হৈছে, মই এই ক্ষেত্ৰত আৰু অধিক ব্যাখ্যা নকৰি মই ভাবো এখন সুস্থ অতি সঠিক আৰু এখন সুন্দৰ এখন NRC আমাক এতিয়া দৰকাৰ, আৰু সেইখন ওলোৱাৰ আগতে আমি কিছুমান কথা অপ্ৰয়োজনীয়ভাৱে যদি খুব বেছিকৈ ব্যাখ্যা বিশ্লেষণ কৰোঁ, মই ভাবোঁ এটা বিভ্ৰান্তিৰ সৃষ্টি হ'ব। আমি বাট চাওঁ, ইমান দিন যিহেতু বাট চালোঁ NRCৰ কাৰণে আৰু 4 মাহ 5 মাহ বা 6 মাহ আমি বাট চাওঁ, সেইখন ওলোৱাৰ পিছত এইটো যিহেতু ভাৰতৰ মহামান্য সুপ্ৰিম কোৰ্টে মনিটৰ কৰি আছে, গতিকে উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ অকল অসমৰ বুলি নহয় ভাৰতৰ বিভিন্ন জেগাৰ মানুহৰ বিশ্বাস আছে, আস্থা আছে, গতিকে সেইখন ওলোৱাৰ পিছত আমাৰ পৰৱৰ্তী ক্ষেত্ৰত অসমীয়া মানুহৰ কিটো লক্ষ্য বা কিটো ষ্টেপ ল'ব লাগিব তেওঁলোকে সেইটো নিৰ্ধাৰণ কৰা উচিত। আৰু লগতে আপুনি কোৱা কথালৈ, সেই কথাটোলৈ আহি মই এটা কথা কওঁ, মই বিশেষকৈ চব্জিৱালা কণিয়ালাৰ ক্ষেত্ৰতকৈ মই আন এটা বিষয়তহে মই আমাৰ মানুহক মই বেছি দুখ দিব বিচাৰোঁ। এইটো কথা বহু মানুহ আপুনি দেখিব, হয়তো আপুনি ইতিমধ্যে বহু মানুহ দেখিছে যে পেপাৰত হয়তো লিখে, টেলিভিশ্যনত তেওঁলোকে নানান কথা কয় বা অন্যান্য সময়ত কেতিয়াবা কেতিয়াবা আন্দোলনতো তেওঁলোকক জঁপিয়াই পৰা দেখা যায়। একেখিনি মানুহেই কিন্তু তেওঁলোকৰ ঘৰ বনোৱাৰ ক্ষেত্ৰত, চব্জি লোৱাটোতো আপুনি ল'লে ভাল নাপালে আপুনি বেলেগৰ পৰা ল'ব পাৰে, ঘৰ বনোৱা বা অন্যান্য কৰাৰ ক্ষেত্ৰত এটা বিশেষ ধৰ্মৰ এটা বিশেষ অঞ্চলৰ মানুহক তেওঁলোকে নিৰ্ভৰ কৰে। গতিকে কামটোৰ ক্ষেত্ৰত আমি তেওঁলোকক নিৰ্ভৰ কৰিম, তাৰপিছত আমি তেওঁলোকৰ মাজত সংশয়ৰ সৃষ্টি কৰি এক ধৰণৰ ৰাজনীতি কৰিম, এই ধৰণৰ কথাবোৰ আচলতে কোনো যুক্তিবাদী মানুহৰ বাবে, কোনো সভ্য সংস্কৃত মানুহৰ কাৰণে এই কথাটো গ্ৰহণযোগ্য নহয়। সেইকাৰণে মই ভাবোঁ আমি যিটো কথা ভাবোঁ আৰু যিটো কথা আমি সমাজত হোৱাটো বিচাৰোঁ, সেই কথাটো আমাৰ নিজৰ ব্যক্তিগত জীৱনত কিছু প্ৰতিফলন হ'ব লাগে। নহ'লে কিন্তু মানুহে তেনে মানুহক আজিকালি ভণ্ড বুলি ক'বলৈ দুবাৰ কিন্তু চিন্তা নকৰে। আৰু এতিয়া যিটো ছ'চিয়েল মিডিয়াৰ যুগ, আপুনি দেখিছে ইয়াত ভালে বেয়াই বিভিন্ন কথা হৈছে, কোনোবাই সামান্যতম ভুল কৰিলেও অন্যান্যসকলে অত্যন্ত অৰুচিশীলভাৱে আক্ৰমণ কৰে। গতিকে গোটেইখিনি বৰ্তমান সময়ৰ প্ৰেক্ষাপটত মই ভাবোঁ আমি অতি সচেতনভাৱে সজাগভাৱে নিজৰ স্বকীয়তা স্বাভিমানক ৰাখি অসমীয়া জাতিয়ে সকলো ধৰ্ম সকলো জাতি জনগোষ্ঠীক লৈ আমি 1971 চনৰ 25 মাৰ্চৰ পিছত অহা অবৈধ যিসকল দেশৰ পৰা আহিছে তেওঁলোকক বাহিৰলৈ পঠোৱাৰ এটা সংগ্ৰাম বা এক ধৰণৰ আমি বাগধাৰা সৃষ্টি কৰিব লাগে, আৰু বাকীখিনি মানুহক লৈ অসমখনৰ উত্তৰণৰ কথা চিন্তা কৰিব লাগে। নিশ্চয় মই আপুনি বহল ব্যাখ্যা দাঙি ধৰিলে, মই মাজতে এটা কথা কওঁ, আপুনি অলপতে কৈ গ'ল আমাৰ মানুহবিলাকৰ ক্ষেত্ৰত, মই কৈছোঁ যে আমাৰ পাচলি অলা বা এনেকুৱা কিছুমান কাম গাঁৱৰ পৰা অহা মানুহে কৰিব পৰা নাই, তেওঁলোকে যদি আহি পেলাই দিব পাৰে, ভাল কিছুমান কাম কৰিব পাৰে, সেইবোৰ নোহোৱাৰ কাৰণে আচলতে তেওঁলোকক ল'ব লগা হৈছে আমি, নহয় জানো? ধন্যবাদ। আপোনাৰ দ্বিতীয় প্ৰশ্নলৈ আহোঁ, আজিকালি বাৰু বিদ্যালয়সমূহত গুণগত শিক্ষাতকৈ পেচাগত শিক্ষাত ঘৰৰ পৰা সকলোতে বেছি গুৰুত্ব দিয়া হৈছে নেকি? তাৰমানে আগতে কি হয়, আমাৰ ককাহঁতে কয়, আপোনাৰ নিশ্চয় মা দেউতাহঁতেও কৈছিলে যে ভাল মানুহ হ'ব লাগিব, আমাৰ ভাল মানুহ কেনেকৈ হ'ব লাগিব সেই কথাটো প্ৰথম ওলাইছিলে। আজিকালি কিন্তু কয় তুমি ডাক্তৰ হ'ব লাগিব, ইঞ্জিনিয়াৰ হ'ব লাগিব, কৈছে কোনোবাই কয় আকাশ উৰিম, মই প্লেন চলাম, আৰু কোনোবা আলহী আহিলে মই এনেকুৱা উদাহৰণ আপুনি পাইছেনে নাই নাজানো, প্ৰথম সদায় হাতটো আগবঢ়ায় তুমি কি হ'বা, ডাঙৰলৈ কি হ'বা, সি কয় কিবা এটা তাৰ মনে বিচৰা, এই যে সৰুৰ পৰা যে আমি তেওঁলোকক তেনেকৈ আগবঢ়াই দিছোঁ, এইটো মূল্যবোধটো একাষৰীয়াকৈ ৰখাৰ কাৰণে বাৰু আপুনি ঠিকেই কৈছে। কিন্তু আমাৰ সময়তো একেবাৰে এইটো নোহোৱা নাছিল, কিন্তু এতিয়া আচলতে এইটো অতি মানে গ্ৰহণ কৰিব নোৱাৰা ধৰণে এইটো বৃদ্ধি পাইছে, এই প্ৰৱণতাটো যে মানুহে জন্ম হোৱাৰ পিছতেই হয়তো 2 বছৰ বা 2.5 বছৰ, মই সকলোকে দুখ দিয়া নাই, তেওঁলোকৰ পৰিস্থিতিগত কাৰণতো কৰে, কিন্তু জন্ম হোৱাৰ অলপ দিনৰ পিছতে মাক দেউতাকৰ চিন্তা আৰম্ভ হয় যে যিহেতু সবপিনে এটা প্ৰতিযোগিতাৰ যুগ, ক'ত মই দিম, কোনখন স্কুলত দিম, তাৰ কাৰণে একেবাৰে জন্ম হৈছেহে তাৰ অন্নপ্ৰাসন্ন হৈ গৈছে, তাৰপিছৰ পৰা মাক দেউতাকৰ চিন্তা লাগিলে ইমান বেছি। মই ভাবোঁ প্ৰতিজন মানুহৰে, মই খুব বেছি অদৃষ্টবাদী নহয়, মই ভাগ্যত বিশ্বাস বৰ বেছি নকৰোঁ, কিন্তু মই ভাবোঁ প্ৰতিজন সুস্থ নাগৰিক যেতিয়া সমাজলৈ আহিব তেওঁ কিবা এটা কাম কৰিব, সমাজৰ পৰিৱেশে ভালেই হওক বেয়াই হওক পৰিৱৰ্তিত ব্যৱস্থাই এনে এটা কথা সৃষ্টি কৰিব যাৰ প্ৰভাৱত সেই মানুহজন, ল'ৰাটোৱে হওক শিশু বা ছোৱালীজনীয়ে হওক, গঢ় লৈ উঠিব। কিন্তু আমাৰ দায়িত্ব সেইখিনিতে শেষ নহয়, আমি পৰিৱেশটো সৃষ্টি কৰাত গুৰুত্ব দিব লাগে, যে যিটো পৰিৱেশত আপুনি যিটো কথা কৈছে, এজন ভাল মানুহ, এজন ভাল নাগৰিক
এজন সমাজপ্রিয় মানুষ সমাজের লগত থাকি দুআখার কথা সমাজের বাবে চিন্তা করা, মই সকলকে কোৱা নাই যে রাজনীতি করব লাগিব, তেওঁলোকে সমাজের লগত একেবারে নিবিড়ভাবে সংযুক্ত হব লাগিব, কারণ এটা সম্ভবপর নয়। মানুষে নিজে নিজের ভরির উপর প্রথম আর্থিকভাবে স্বাবলম্বী হব পাৰিব লাগিব, গতি মাক দেউতাকর সেই চিন্তাটা থাকিব। কিন্তু ইমানখিনি থাকার পিছতো আন এটা মই গুরুত্বপূর্ণ মই কারণ বলে ভাবো, সেটো অকল কিন্তু অসমের ক্ষেত্রতে নয়, সমগ্র ভারতের ক্ষেত্রতে দেখা যায়। আপনি যেহেতু শিক্ষা ব্যবস্থাটোর কথা কৈছে, এই শিক্ষা ব্যবস্থাটোর আসলে তিন চারিটামান বিষয়ে ইমান বেশি প্রভাব বিস্তার করেছে মাক দেউতাকর মনত, সমাজের মনত, যে ডক্টর ইঞ্জিনিয়ার এনেকা ধরনের কথা কিছু বর্তমান সময় আর দুই তিনটামান পেশার কথা আহিছে। গতি আসলে এজন শিশু কিহর ভাবে যোগ্য আর কি কাম করলে তেও আনন্দ পালেহেতেন আর সমাজের প্রতি একটা বরঙনি আগবড়ালে হয় নিজে আর্থিকভাবে স্বাবলম্বী হওয়ার পিছতো, সেই কথাটো কিন্তু আমার ভারতের শিক্ষা ব্যবস্থায় বিভিন্ন কারণ, ভারতের অতি বেশি জনসংখ্যার কারণেও এটা একটা অসুবিধা, কবলৈ খুব সহজ করবলৈ টান, কিন্তু ভারতের শিক্ষা ব্যবস্থাত বহু ছাত্র ছাত্রীয়ে হয়তো খুব ডাঙর কাম করলে অবসর ললে, কিন্তু হয়তো গম নাপালে আসলতে যেটু কাম করলে বা সমাজলে অবদান যোগালে আসলতে বেলেগ একটা কামর কারণে বেশি যোগ্য আছিল। এই কথাখিনি মই অকমান দৃঢ়তাৰে এইকাৰণে কব পাৰিছো, আজি মোক মই অকমান মেল মিটিংত মাতে, এটো মোৰ কাৰণে এটা ডাঙৰ প্ৰাপ্তি। মই বিভিন্ন মেল মিটিংত যেতিয়া কথা কওঁ বা টেলিভিশন অন্যান্য বা লিখা মেলা কৰোঁতে মোক বহুতে কয় যে আপুনি আসলতে কলেজ বা ইউনিভার্সিটিত আপনি একাডেমিক লাইনত থাকিব লাগিছিল, আপনি আসলে এজন প্রফেসর হব লাগিছিল। এতিয়া আকৌ কোৱা হৈছে কেতিয়াবা যুক্তিতর্কবোৰ বেছি দেখিলে কয় আপনি আসলে উকিল হব লাগিছিল, আপনি উকিল হওয়াহেতেন খুব সফল অধিবক্তা হলে। এটা মই এই কথাটো কব লৈছো, মই হয়তো এটা প্রতিযোগিতামূলক পরীক্ষার যোগেদি এটা কেন্দ্রীয় সরকারের অনুষ্ঠানত যোগ দিলো, কিন্তু যোগ দিয়ার পিছত মোর নিজের একটা প্রয়াস আছিল, মই অলপ আগতে কোৱা অন্তর্মুখী যাত্রা, নিজক জুমি চাবলৈ আর নিজে থকা সমাজখনক কিছু পরিমাণে পরীক্ষা নিরীক্ষা করবলৈ নিজের বহু সীমাবদ্ধতা থকা সত্ত্বেও, আর সেইটো করার বাবে মই আবিষ্কার করলো মই কিছু কথা দেখুন অকমান চিন্তা করে রাইজক চিন্তার খোরাকটো দিব পাৰো। প্রতিজন মানুষে হয়তো এনেকুৱা ধরনের কাম করবলৈ মোটকে তেওঁলোক বেশি সমর্থ বেশি যোগ্য, কিন্তু পরিবেশ তো নাপায় কারণে হয়তো প্রাইভেট সেক্টর কাম করে সময় নাই, গতি এইবর কারণ হয়তো করবা নাই। গতি মই এই কথাই কো, যেহেতু শিক্ষার কিছু সীমাবদ্ধতা আছে আর সেই সীমাবদ্ধতা খুব অদূর ভবিষ্যতে নোহা হয়ে যাওয়ার পরিবেশ তো দেখা নাই, গতি মই ভাবো প্রতিজন, আর এই এখন ঐতিহ্যমণ্ডিত কৃষ্ণকান্ত সন্দিকৈ বিশ্ববিদ্যালয়ের জড়িত থাকা এটা এটা আপনার জনপ্রিয় অনুষ্ঠান, মই এই অনুরোধেই জানাম আমি যান ছাত্র ছাত্রীক যেতাই পাও বিশ্ববিদ্যালয়ের ভিতর বা বাহিরতর প্রতি এটাই অনুরোধ যে অকান নিজক জুমি চাও আর নিজের সমাজখনক জুমি চাও, তেতিয়াহলে হয়তো শিক্ষাই বলে নোৱাৰা কিছু বিষয় বিবেক মন আর মননে সেইখিনি কথা কব, আর গোটেইকিটার সম্মিলিত প্রচেষ্টাত সেই মানুষজন আপনি কোৱাৰ দৰে ভাল মানুষ হব আর কিছু পরিমাণে ভাল নাগরিক হব পাৰিব। আপনি ইমান একটা ডাঙর কথা কৈছে, এইটোৱে হয়তো ছাত্র জীবনের মূল কথা বলে কম, এই এটা তাৰমানে নিজের প্রতিভা আজুরি আনিব পৰাটো আর চিনাক্তকরণ করাটো আর নিজের রুচির লগত সদায় মানে পেশাটো জড়িত হয়ে থাকাটো এটো অতি গুরুত্বপূর্ণ কথা। আর যিজন মানুষ যেটো বিষয়ত প্রতিভা আছিল সেটা নগৈ বেলেগ এফালে গুছি গেলে তো প্রতিভাটা নষ্ট হয়েছে, মানব সম্পদ আমার কিছু হেরুয়াইছে। মাজতে সুদেও আপনার যে কোনোবাই কয় উকিল হওয়ার কথা কয়, আপনার কোনোবাই কয় কলেজের অধ্যাপক হওয়ার কথা, আপনি এতিয়াওতো নিজে সফল এজন যেটো চাকরি করে আছে ব্যক্তি? নয় মই সেই হিসাবত মই বিফল বুলি কোৱা নাই, আর্থিকভাবে হয়তো মই খুবই সফল, কারণ মই যেহেতু কেন্দ্রীয় সরকারের একটা শীর্ষস্থানীয় বিভাগত চাকরি করো, গতি জড়িত হয়ে আছে, আর নয় মই এটা কারণে ভাল পাওঁ, মই যেটো বিভাগের লগত জড়িত এইটো ধরি লোক কৃষি আর গ্রাম উন্নয়নের লগত জড়িত, গতি মই যেটো সুবিধা পোৱা নাছিলো অথনি আপনি ভাবিছিলে হয়তো মই নগাঁও, নগাঁওত মই কিন্তু ডাঙর হওয়া নাই, নগাঁওত মই পূজা বিহুর সময় যাওঁ, মই ডাঙর হলো গুৱাহাটী আর তাৰপিছত পড়াশোনা করলো দিল্লীত, গতি মই আসলে অসমৰ খুব সততাৰে যদি কওঁ মই গ্রাম্য পরিবেশ কৃষকের সমস্যায় বহু কথা এটা বয়সলৈকে মই বুঝিয়ে পোৱা নাছিলো। মই যোৰহাটত 2007 চনৰ পৰা 2015 চনলৈ 8 বছৰ কাল আছিলো, আর সেই কালচোৱাতে মোর চকু মেল খাই গল আসলে কৃষকের সমস্যা কি, শিপিনীর সমস্যা কি, সেই আমি গ্রামাঞ্চল বসবাস করা সেই মানুষসকলের সমস্যা কি, গতি সেই কথাটো যোৱাৰ পিছত সেই 8 বছৰৰ যোৰহাটৰ মোৰ কার্যকালে মোৰ আসলে চকু মেল খুৱালে আর বহু কথা বেলেগ এটা দৃষ্টিকোণেৰে চাবলৈ কলে। আর মোর এইটো নিজৰ, মই কোনো কথা দুখ কৰি নাথাকো, মই উকিল নহলো কিয়, মই ধৰি লওক অধ্যাপনা নকৰিলো কিয়, এতিয়া আসলে মই ডেপুটেশনত আছো, মই অধ্যাপনার নিচিনাই কাম এটা কৰি আছো, সমগ্র ভারতের আর ভারতের বাহিরের পরাও আমার অনুষ্ঠানটলৈ এটা কেন্দ্রীয় সরকারের অনুষ্ঠান, 7টা ব্যাংকে প্রতিষ্ঠা করা,
তালে বিভিন্ন বিষয়াসকল আহে, তেওঁলোকক আমি প্ৰশিক্ষণ দিওঁ আৰু তেওঁলোক যিহেতু কিছুমানৰ বয়সো মোতকৈ ডাঙৰ, ভাৰতৰ বাহিৰৰ পৰাও আহে, গতিকে সেইবোৰ দিওঁতে এটা সাংঘাতিক প্ৰত্যাহ্বানমূলক কাম আৰু সেই কামটো কৰি কিন্তু মই ভাল পাওঁ, কাৰণ মই মানুহৰ লগত থাকি যিহেতু ভাল পাওঁ, মই ভাবোঁ যে প্ৰশিক্ষণ দিওঁতাজনে প্ৰশিক্ষণ লওঁতাসকলৰ পৰাও বহু কথা শিকিব পাৰে। আৰু এটা কথা মই, আপুনি যিহেতু মোৰ ব্যক্তিগত কথা এটা সোধাৰ নিচিনা পালো, মই এটা কথা আপোনাক ক'ব বিচাৰো যে মই 1989 চনত কটন কলেজৰ পৰা বিজ্ঞান শাখাত আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলোঁ, উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হৈ পাছ কৰিলোঁ, ৰিজাল্টটো বৰ এটা বেয়া নাছিল, প্ৰায়বোৰ ৰিজনেল ইঞ্জিনিয়াৰিং কলেজ যেতিয়া NIT বুলি কয় তাত মই ছিট পাইছিলোঁ, কিন্তু মোৰ মনত এটা কথা আছিল যে মই আচলতে ছায়েন্সটো আচলতে ভাল পোৱা নাই, গতিকে মই ছায়েন্স নপঢ়োঁ আৰু সেই হিচাপত মই ইঞ্জিনিয়াৰিং কলেজত এডমিশ্যন নলৈ মই দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ হংসৰাজ কলেজত বুৰঞ্জী আৰু দৰ্শন শাস্ত্ৰ, ক'ত ইঞ্জিনিয়াৰিং ক'ত ফিলচফি, মই গৈ তাত পঢ়িলোঁ আৰু সেইটো কাৰণেও মোৰ কোনো দুখ নাই। মই ভাবিছোঁ মই লোৱা সেইটো সিদ্ধান্ত, যিটো মা দেউতাই অলপমান বেয়া পাইছিল, যিকোনো মধ্যবিত্ত মানুহেই বেয়া পাব যে ইঞ্জিনিয়াৰিঙত ছিট পোৱাৰ পিছত ফিলচফি আৰু হিষ্ট্ৰী পঢ়িবলৈ গৈছে, গতিকে সেই কথাটো কিন্তু মই নিজক বিচাৰি পোৱাৰ ক্ষেত্ৰত সেই যিটো মোৰ সিদ্ধান্ত আছিল 18-19 বছৰত লোৱা যিটো মোৰ সিদ্ধান্ত, সেই সিদ্ধান্ত কিন্তু সহায় কৰিলে বুলি ভাবোঁ। আৰু যিহেতু মই অলপ আশাবাদী যোগাত্মক মানুহ, মই আচলতে কোনো কথা দুখ কৰি নাথাকো, মই ভাবো মই যিটো সিদ্ধান্ত সেই সময়ত লৈছিলো সেইটো এটা সঠিক সিদ্ধান্ত আছিল। তাৰমানে আপুনি নিজক অধ্যয়ন নিজে কৰিব পাৰিছিলে, নিজৰ সিদ্ধান্ত নিজে লৈছিলে? এটা পৰ্যায়ৰ পিছত কৰিছিলো, মই ভাবো নিজক যোনে অধ্যয়ন নকৰে তেওঁ যদি তাৰ পিছত সমাজক অধ্যয়ন কৰা বুলি কয় তেতিয়াহলে কিন্তু তেওঁৰ সমাজৰ বিষয়ে যিখিনি তেওঁৰ কথা আহিব, তেওঁৰ কিছুমান কনক্লুজনলৈ আহিব, সেইখিনি কথাৰ মাজত কিন্তু এটা ব্যৱধান থাকিব, সেই ব্যৱধানটো কিন্তু কাম্য নহয়। সেইকাৰণে নিজৰ পৰা, চেৰিটি বিগিনছ এট হোম বুলি কয়, নিজৰ পৰা সকলো বস্তু কৰিলে মই ভাবো আমাৰ তথাপিও থাকিব, মোৰ কিছু কথা কামৰ মাজত হয়তো ব্যৱধান থাকিব, মই কমাবলৈ চেষ্টা কৰা উচিত, কিন্তু তথাপিও মই সততাৰে সাহসেৰে মই ক'ব পাৰিম যিহেতু নিজক মই চাইছো আজিৰ দিনত এইটো বিষয়ত মোৰ এইটো স্থিতি আৰু এইটো স্থিতিৰ কাৰণে মোৰ হাতত এইকেইটা যুক্তি আছে, কাইলৈ হয়তো কোনোবাই তাতকে ভাল যুক্তি দিলে মই মোৰ যুক্তিটো এৰি তেওঁৰ স্থিতিটো ল'বলৈ মই কিন্তু সততাৰে সেইটো গ্ৰহণ কৰিম, সেইখিনি মোৰ সততা বা সাহস আছে বুলি মই। মাজতে মই আৰু এটা কথা ক'ব মন গৈছে, আপোনাক কোনোবা এজনে কোৱা বুলি ক'লে উকিল কিয় নহ'লে আপুনি, কিন্তু আপোনাৰ মই বিভিন্ন গ্ৰন্থ পঢ়ি পাইছো আপুনি যিখিনি ওকালতি সেইবোৰ কিন্তু কিতাপৰ পত্ৰ এইখন জগতত কৰি আছে। বেলেগ এটা প্ৰশ্নলৈ আহোঁ, এতিয়া বাৰু এখন ফেশ্বন জগতৰ সৃষ্টি হোৱা নাই য'ত নগ্নতাকে সভ্যতা বুলি লৈছে, নাৰীক এতিয়া কি হৈছে পণ্য দ্ৰব্য হিচাপে ব্যৱহাৰ কৰা হৈছে, য'ত পণ্য দ্ৰব্য হিচাপে ব্যৱহাৰ কৰিব তাত বেচাকৈ নাথাকিব, এই কথাটোক আপুনি কি বুলি ক'ব, এই পৰিৱৰ্তনটো কোন দিশে গৈছে? এই পৰিৱৰ্তনটো, এইটোতো আৰু কোনো মানুহেই এইটো এটা সদৰ্থক বা যোগাত্মক পৰিৱৰ্তন বুলি নকয়, এইটো এটা ঋণাত্মক পৰিৱৰ্তন। সমাজখনে কি বিচাৰে? সমাজখনক আজি মোবাইল ফোন এটা পুৰুষেও ব্যৱহাৰ কৰে, হয়তো মহিলাও ব্যৱহাৰ কৰে, কিন্তু আপুনি তাৰ বিজ্ঞাপন দিওঁতে দেখিব অৱশ্যে পুৰুষেও নিদিয়া নহয়, খুব ডাঙৰ যদি এক্টৰ বা মডেল হয় তেওঁলোকেও দিয়ে, কিন্তু এনে কিছুমান বস্তু আছে যিবোৰ বস্তু সাধাৰণতে পুৰুষে বেছিকৈ ব্যৱহাৰ কৰে, গতিকে সেইটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আমি যে এগৰাকী শিল্পী বা এগৰাকী তাৰকা শিল্পী মহিলা নাৰী তেওঁক তালে অনা দেখো, প্ৰথম কথা যদি আপুনি খুব গণতান্ত্ৰিক মূল্যবোধৰ পৰা বিশুদ্ধভাৱেৰে চায় তেতিয়াহ'লে তেওঁলোকে ক'ব যে আমাৰ এইটো গণতান্ত্ৰিক অধিকাৰ, আমাৰ এটা পেচাগত এটা দায়িত্ব, আমাক টকা পইচা দিছে, আমি কৰিছো, কিন্তু সেই কৰাৰ ফলত সমাজৰ প্ৰতি যি ধৰণৰ এটা কুপ্ৰভাৱ পৰে সেই কুপ্ৰভাৱটোৰ বাবেই আচলতে এই ধৰণৰ আপুনি যিটো কথা ভাবিছে যে বৰ্তমান যিটো পণ্য বা নগ্ন সংস্কৃতিৰ পয়োভৰটো বৃদ্ধি পাইছে, এই পয়োভৰটো কিন্তু আপুনি একেবাৰে মই কওঁ মই ভাবো এইটো সম্পূৰ্ণৰূপে নাইকিয়া কৰিব নোৱাৰে, মানুহ বেচা কিনাৰ বা যি ধৰণৰ বৃত্তিৰ কথা কৈছে, মই সেই কথাটো ইয়াত উচ্চাৰণ কৰিব বিচৰা নাই, সেইটো কিন্তু কোৱা হয় পৃথিৱীৰ ভিতৰত আটাইতকৈ পুৰণা এটা পেচা বা বৃত্তি, গতিকে গোটেই কথাবোৰ ইয়াত সংযুক্ত হৈ আছে, গতিকে সেই কথাখিনিত মই এইটোৱেই ভাবো আমি যিমান পাৰে সভ্য সংস্কৃত হৈছো যেতিয়া আমি স্থান কাল পাত্ৰ চাই সেইটো অৱস্থাত কি বস্তু তেওঁলোকে দাবী কৰে সেইটো পৰিস্থিতিয়ে তেনেকৈ নিজক চলাই নিব লাগে, সেই হিচাপত মই কোৱা নাই যে আজিৰ যুগৰ মহিলা বা আজিৰ যুগৰ পুৰুষ হয় তেওঁলোকৰ দেউতাক বা তেওঁলোকৰ ককা দেউতাকৰ দিনৰ কিছু আচৰণগত আৰু পোচাকৰ যিটো এক ধৰণৰ আছিলে সেইখিনি কথা মানি চলিব লাগিব, কিছু পৰিৱৰ্তন আহিব কিন্তু সেই পৰিৱৰ্তনৰ কাল ধুমুহাই আপোনাৰ যাতে ভৰিৰ তলৰ মাটিখিনি নাইকিয়া কৰি নিদিয়ে, আমি সেইটোৰ বাবে, আৰু মই যে অথনি কৈছো কোনোবা মানুহে যদি সঁচাকে অন্তৰ্মুখী যাত্ৰা নিজক পাৰ হৈ নিজৰ সমাজ সংস্কৃতি তেওঁলোকৰ লগত থকা সাহিত্য সংস্কৃতিৰ কথা অধ্যয়ন কৰে তেতিয়াহলে কিন্তু সেই অধ্যয়নৰ ব্যাপ্তিয়ে সেই মানুহজনক
এটা পৰ্যায়ৰ পিছত কিবা এটা কাম কৰাৰ ক্ষেত্ৰত কিন্তু বাধা দিব আৰু সেই বাধাটো কোনো আৰক্ষী কোনো বিশ্ববিদ্যালয়ৰ অধ্যাপক বা কোনো এজন সমাজ সচেতক নাগৰিকে দিয়া বাধাতকে সেই বাধাৰ কিন্তু তীব্ৰতাটো বেছি হ'ব কাৰণ এটো নিজৰ বিবেকে দিয়া বাধা প্ৰজ্ঞাৰ যিটো বা প্ৰজ্ঞাই যিখিনি কথা ক'ব সেই প্ৰজ্ঞাৰ পৰা পোৱা কথাখিনি তেওঁক বেছি অনুপ্ৰাণিত কৰিব যে শ্ৰম নকৰাকে ধন আৰু নপঢ়াকে চাকৰি এই কথাটো আপুনি কি বুলি ক'ব চাওক এই কথাটো মই অকণমান স্পষ্টভাৱে কওঁ না এইটো ক'বলৈ ভাল মই কৈছো কাৰণে মই আকৌ দোহাৰিছো মই অথনিও কৈছো এইটো কোনো বিদ্যায়তনে গৱেষণাৰ ভিত্তিত মই নাই কোৱা কিন্তু ধাৰণাগতভাৱে পাৰ্চেপশ্যন বেছড মোৰ এটা অনুভূতি অসমৰ ভিতৰত মই অসম বুলি নকওঁ ব্ৰহ্মপুত্ৰ উপত্যকাত আপুনি যে শ্ৰম নকৰাকৈ এই কথাটো যোৱা আজি হয়তো এশ ডেৰশ বছৰত বা যোৱা পঞ্চাছ বছৰ মানত খুব বৃদ্ধি পাইছে আমাৰ মানুহে কিছুমান কাম কৰাত আগ্ৰহী আমাৰ মানে মই কৈছো সেই সময়ত যোনে নিজকে খিলঞ্জীয়া শব্দবোৰ তেতিয়া ইমান ব্যৱহাৰ হোৱা নাছিল যোন খিলঞ্জীয়া আছিল তেনেকুৱা মানুহে নকৰাৰ বাবে আমাৰ ইয়াত ধৰি লওক আগৰ পূৰ্ববংগৰ পৰা মানুহ আহিল ভাৰতৰ বিভিন্ন ঠাইৰ পৰা চাহ বাগিচাবোৰত কাম কৰিবলৈ সেইসকল লোক আহিল সেইটোৱে কি প্ৰমাণ কৰে মই ভাল বেয়া এই ঘটনাটো ভাল হৈছে বেয়া হৈছে তাৰ কোনো ইতিহাসগত ব্যাখ্যা আগবঢ়াবলৈ নাই যোৱা মই এইটো কথা কৈছো যে আমাৰ ইয়াৰ মানুহৰ সংখ্যা হয়তো কম আছিল আৰু থকা মানুহখিনিয়ে কিছুমান কাম কৰিবলৈ অনিচ্ছুক আছিল এই যে অনিচ্ছুকতা প্ৰকাশ কৰিছিলে সেইটোৱে প্ৰমাণ কৰে যে আমাৰ মানুহে শ্ৰমক অকণমান কম মূল্য দিয়ে অসমীয়া মানুহৰ ক্ষেত্ৰত দুটামান কথা ক'ব পাৰে সম্পদ সৃষ্টি কৰা মানুহক আমি অলপ সন্মান কমকৈ দিওঁ পূজা বিহুৰ সময়ত তেওঁলোকক চান্দাৰ বহীখন বঢ়াই দিওঁ আমি ভোলানাথ বৰুৱা জগন্নাথ বৰুৱা ৰাধা গোবিন্দ বৰুৱা এইসকল যিবোৰ লোক আছে যোনে সম্পদ সৃষ্টি কৰি হাজাৰজন নিবনুৱাক নিয়োজিত কৰিছিল তেওঁলোকক কিন্তু আমি সঁচা সন্মান দিব পৰা নাই কিন্তু মানৱ নহয় মই সম্পদ মানে আৰ্থিক সম্পদৰ কথা কৈছো ৱেলথ ক্ৰিয়েচন বৈধ উপায়ে আমি অবৈধ উপায়ে সম্পদ ক্ৰিয়েট কৰা মানুহকতো সন্মান দিয়াৰ প্ৰশ্নই উঠে বৈধ উপায়ে সম্পদ সৃষ্টি কৰা মানুহক অসমীয়া মানুহে অলপ কৃপণালী কৰে একেবাৰে নিদিয়া বুলি নকওঁ দ্বিতীয় কথাটো অসমীয়া এচাম মানুহ ভাৰতৰ অন্যান্য ঠাইৰ তুলনাত মই ভাবো কিছু পৰিমাণে শ্ৰম বিমুখ আৰু সেইটোও এতিয়া মোক হয়তো কলে কোনোবাই বেয়া পাব ব্ৰহ্মপুত্ৰ উপত্যকাৰ ভিতৰত আপুনি বিভিন্ন তাৰ কিন্তু ইতিহাসগত কাৰণ আছে আপুনি যদি উজনি অসমৰ পিনলৈ যায় উজনি অসমত এই প্ৰৱণতাটো অলপ বেছিকৈ দেখিব উজনিৰ অৱস্থা অৱস্থা তেওঁলোকৰ আৰ্থিক অৱস্থা ভাল আছিল আপুনিতো মোৰ কথাৰ লগত সহমত প্ৰকাশ কৰিছে আপুনি নিজে উজনিৰ মানুহ গতিকে সেই কথাখিনি মই আকৌ কৈছো ভাল বেয়া বা এইটো ব্যাখ্যা আগবঢ়াবলৈ নাই যোৱা গতিকে সেই দুটা কথা হয় আৰু তৃতীয় যিটো আপুনি কথা কলে এতিয়া বৰ্তমান সময়ত বৰ লজ্জাজনকভাৱে মই অসমীয়া হিচাপে বা আপুনি অসমীয়া হিচাপে হয়তো লাজ পায় কোনোবা বাহিৰৰ মানুহ আহি এইকেইদিনৰ কাগজে পত্ৰ আমি যিবোৰ কথা দেখি আছো যে টকা পইচা নহ'লে চাকৰি নহয় নেকি সেই ক্ষেত্ৰত কিন্তু চৰকাৰে যিটো এটা সবল বা সক্ৰিয় ভূমিকা লৈছে সেইখিনি আমি তেওঁলোকক প্ৰশংসা বা তেওঁলোকক আমি সেইটো কাম কৰাৰ বাবে ভাল পাইছো আৰু আশা ৰাখিছো যে অনাগত সময়তো নিৰৱচ্ছিন্নভাৱে এটা দুৰ্নীতিমুক্ত এখন অসম গ্ৰহণ অসম সৃষ্টি কৰাৰ ক্ষেত্ৰত চৰকাৰে কিছু বলিষ্ঠ ভূমিকা ল'ব লাগিব আৰু চৰকাৰৰ লগতে গণতন্ত্ৰ চতুৰ্থ স্তম্ভ এই যে বাতৰি কাকত আৰু দৃশ্য শ্ৰব্য মাধ্যম আৰু সচেতন নাগৰিক সমাজ তেওঁলোকেও কিন্তু চৰকাৰৰ ভাল কামত কিছু সদৰ্থক কথা কৈ তেওঁলোকৰ মনলৈ অনাহকত সমালোচনা কৰিব নালাগিব আৰু যেতিয়াই কিবা ভুল কৰে তেতিয়াহ'লে যুক্তিৰে সৈতে সুস্থ সমালোচনা গঠনমূলক সমালোচনা মই ভাবো কোনো চৰকাৰে বেয়া পোৱা অনুচিত আৰু সেইকাৰণে যিটো প্ৰৱণতাৰ কথা আজি চাৰি পাঁচ ছয় সাত বছৰত হয়তো অসমত বৃদ্ধি পোৱা বুলি আমি যোৱা কেইদিনমানত গম পালো মানে আগতে আমাৰ ধাৰণা আছিল আমাৰ এতিয়া কথাবোৰ যেন লাহে লাহে যদিও ন্যায়ালয়ে আদেশ দিয়া নাই কথাবোৰ দেখি ভাৱ হৈছে ইয়াত বহু সত্যতা আছে যি ধৰণত মানুহবিলাকক ধৰি আনিছে তেওঁলোকৰ আচৰণগত যিবোৰ ব্যৱহাৰ এইবোৰ দেখি আমাৰ ভাৱ হৈছে যে অসমত যোৱা সাত আঠ বছৰত দুৰ্নীতিয়ে এটা বস্তু কোঙা কৰি পেলাইছিল কোঙা কৰি পেলাইছিল এতিয়া সেইটো আমি কেনেকে কমাব পাৰো কেনেকে নোহোৱা কৰিব পাৰো তাৰ সন্মিলিত প্ৰচেষ্টাৰ দৰকাৰ